হেল্ল' ষ্টুডেণ্ড ত' আজিৰ ভিডিঅ'টো আমি ডিছকাছ কৰিম ক্লাছ টেন হাফ ইয়াৰলি একজামৰ এখন ইম্পৰ্টেণ্ট ইংলিছৰ কুৱেশ্যন পেপাৰ যিহেতু একজামৰ কাৰণে বেছি দিন তো আমি কিছুমান প্ৰিভিয়াছ ইয়েয়াৰ কুৱেশ্যন পেপাৰ প্ৰেক্টিছ কৰাটো খুবেই ইম্পৰ্টেণ্ট হয় বাকী বিভিন্ন ডিষ্ট্ৰিক্টৰ কুৱেশ্যন পেপাৰ তোমালোকে ছিক্সটিন মান্থৰ পিছৰ পৰা পাই যাবা আমাৰ চেনেলত ত' ছাবস্ক্ৰাইব কৰি ৰাখিবা তো অহা দেৰি নকৰাকৈ এই পেপাৰখন চাই যাওঁ এখন ইম্পৰ্টেণ্ট আছে ত' প্ৰথম কুৱেশ্যনটো চোৱা আই নিড এ হাণ্ড্ৰেড পেচ'চ পেচ'ছটোত আণ্ডাৰলাইন আছে আৰু ইয়াৰ মিনিংটো সুধিছে ইয়াৰ এন্সাৰটো হ'ব অপশ্যন নাম্বাৰ চি কাৰেঞ্চি অৱ লেটিন আমেৰিকা তাৰপিছত কুৱেশ্যনখিনি ঠিকে আছে তোমালোকে যদি ধৰিব পৰা নাই তেনেহ'লে কোৱালিটিটো বঢ়াই ল'বা ভিডিঅ'ৰ তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো চাও আহা ইয়াত তোমালোকক ট্ৰাঞ্চিটৰী মিনিংটো সুধিছে ইয়াৰ মিনিংটো কি হ'ব অপশ্যন এটো হ'ব কাৰেক্ট লাষ্টিং ফৰ এ শ্বৰ্ট টাইম যদিও তোমালোকে টিক মাৰ্ক বি নাম্বাৰ অপশ্যনটো দিয়া দেখা পাইছা কাৰেক্ট এনচাৰটো হ'ব এ তো মই সদায় কৈ যাওঁ তোমালোকে টিক দিয়াটো নাচাবা মই যোনটো কৈ গৈছোঁ সেইটো শুদ্ধ হয় তাৰপিছত থ্ৰী নাম্বাৰটোত চোৱা কুৰ্ক ইজ ইনহেবিটেড বাই প্ৰাউড ৰেচ অফ মাৰ্চিয়েল মেন মাৰ্চিয়েল মেন মানে কি হেভিং টু ডু উইথ ৱাৰ অপশ্যন নম্বৰ বি টো হ'ব কাৰেক্ট ইয়াত মাৰ্চিয়েলৰ মিনিংটো সুধিছিলে তাৰপিছত চাৰি নম্বৰ কুৱেশ্যনটো চোৱা হুইচ অফ দ্য ফলয়িং ইজ কাৰেক্ট লেন্স' হেজ ফেথ ডেছ ইন হিমছেল্ভ ইন দ্য প'ষ্ট মাষ্টাৰ ইন দ্য প'ষ্টমেন নে ইন গড কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন ডি ইন গড লেন্সৰ ঈশ্বৰৰ ওপৰত বিশ্বাস আছিলে ফাইভ নম্বৰ কুৱেশ্যনটো চোৱা নেলচন মাণ্ডিলা স্পেন ডেছ ইয়েৰ্ছ ইন প্ৰিজন কিমান বছৰ কটাইছিলে থাৰ্টি ইয়াৰ্ছ অপশ্যন নাম্বাৰ এটো হ'ব কাৰেক্ট তাৰপিছত ছিক্স নম্বৰ কুৱেশ্যনটো চোৱা দ্য ৰিভাৰ অফ কুৰ্ক ইজ কুৰ্কৰ ৰিভাৰখনৰ নাম কি কাভেৰী অপচন চি ছেভেন নম্বৰ কুৱেশ্যন আছে ডেছ ৱাজ চ'ৰ্ণ ইন এজ আ ফাৰ্ষ্ট ডেপুটিৰ প্ৰেছিডেণ্ট ইয়াক কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন বি থেব এম্বেকি ত' মোৰ ওচৰত যিহেতু কিতাপখন নাই তো এই কুৱেশ্যনটো তোমালোকে এবাৰ ৰিচেক কৰি ল'বা বহুত ইম্পৰ্টেণ্ট হয় এক্সামত আহি থাকে তাৰপিছত এইট নম্বৰ কুৱেশ্যনটো চোৱা কুৰক ইজ ছিটুৱেটেড বিটুইন মাইচোৰ এণ্ড দ্য কোষ্টেল টাউন অফ কি হ'ব মংগলোৰ অপশ্যন বি তাৰপিছত নাইন নম্বৰটো চোৱা লেনছ গ্ৰী লেনছ কি খেতি কৰিছিলে কৰ্ণ অপশ্যন এ তাৰপিছত টেন নম্বৰ কুৱেশ্যনটো চোৱা ডেছ ৱাজ দ্য ফাৰ্ষ্ট চিফ অফ ইণ্ডিয়ান আৰ্মি জেনেৰেল কৰিয়প্পা অপশ্যন নম্বৰ বিটো হ'ব কাৰেক্ট নাইন নম্বৰ কুৱেশ্যনটো চোৱা ডেছ এ কম্পানীড মণ্ডেলা অন দ্য ডে' অফ ইনেগ্ৰেশ্যন মণ্ডেলাৰ লগত কোন গৈছিলে হিজ ডটৰ জিনানী অপশ্যন বিটো হ'ব কাৰেক্ট কুৱেশ্যন নম্বৰ টুৱেলভটো চোৱা হুইচ অফ দ্য ফলয়িং এবাউট লেন্স' ইজ ফলচ লেন্সৰ বিষয়ে কোনটো ষ্টেটমেণ্ট ফলচ হয় অপচন এ লেন্স' ডিড নট হেভ ফেট ইন গড অপশ্যন এটোৱে হ'ব কাৰেক্ট এনচাৰ কাৰণ সেইটোৱে ভুল হয় লেন্স' ডিড নট হেভ ফেইট ইন গড কাৰণ লেন্সৰ ঈশ্বৰৰ ওপৰত বহুত বিশ্বাস আছিলে সেইটো কাৰণে অপশ্যন এটো ৰং ষ্টেটমেণ্ট হয় তাৰপিছত তোমালোকে নেক্সট টু নাম্বাৰৰ এম চিকিউখিনি চোৱা দ্য ৱৰ্ড ৰেজ মিন ৰেজ মানে কি ভাইলেণ্ট এংগাৰ অপশ্যন বিটো হ'ব কাৰেক্ট তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো চোৱা এমেণ্ডা ইজ ট'ল্ড নট টু ইট চকলেট এছ ইট ইজ হাৰ্মফুল ফৰ হাৰ এক অপশ্যন চি টো হ'ব কাৰেক্ট তাৰপিছত দুই নম্বৰ কুৱেশ্যনটো চোৱা দ্য টাইগাৰ ছুড বি লাৰ্কিং ইন লাৰ্কিং মানে লুকাই থকা ক'ত লুকাই থাকে ছেডো হ'ব অপশ্যন এ এইটো এটা মন কৰিব লগা কুৱেশ্যন ইয়াৰ আগত আমি যোনখন কুৱেশ্যন পেপাৰ ডিছকাছ কৰিছিলোঁ ইংলিছৰ তাতো এই কুৱেশ্যনটো আছিলে কিন্তু তাত লাৰ্কিং নিয়েৰ বুলি কৈছিলে নিয়েৰ যদি দিয়ে তেনেহ'লে ৱাটাৰ হোল লিখিবা কিন্তু ইয়াত সুধিছে ক'ত লুকাই আছিলে তো এইটো ছেড'ল হ'ব অপশ্যন এটো কাৰেক্ট ত' এনেকুৱা নিচিনা কনফিউজিংকে তোমালোকক দিব পাৰে তো এইখিনি চাবা নেক্সট কুৱেশ্যনটো চোৱা দ্য ৰাইমিং ৱৰ্ড ফৰ বাৰ্ছ কাৰছ হ'ব অপশ্যন বি তো এইকেইটাটো সহজে আছে তাৰপিছত নেক্সট পাঁচ নম্বৰটো চোৱা আমেন্দা ইজ ট'ল নট টু বাইট হাৰ নেইলছ অপশ্যন চি টো হ'ব কাৰেক্ট তাৰপিছত ছিক্স নাম্বাৰটো চোৱা আমেন্দা য়াৰ্ণছ ফৰ ফ্ৰীডম ফ্ৰেণ্ডশ্বিপ লয়েল্টি নে কম্পানী ফৰ ফ্ৰীডম হ'ব অপশ্যন এ তাৰপিছত নেক্সট এই ছাপ্লিমেণ্টেৰী কিতাপখনৰ এম চিকিউখিনি মই কৈ নাযাওঁ ছিক্স নাম্বাৰ আৰু ছেভেন নাম্বাৰ এম চি কিউটো তোমালোকে নিজে কমেণ্ট বক্সত জনাবা কাৰণ চেপ্তাৰটো মই বহুত দিন হ'ল চোৱা নাই লগতে মোৰ তাত কিতাপখনো নাই তাৰপিছত নেক্সট তোমালোকে চোৱা একৰ্ডিং টু দ্য অথাৰ অফ মিড নাইট ভিজিটৰ ত' এইটো মনত আছে মেক্স কি হয় লুক লাইক এ ফ্স অপশ্যন ডি এই এম চি কিউটো বহুত ইম্পৰ্টেণ্ট হয় টু থাউজেণ্ড টুৱেণ্টি থ্ৰীটো আহিছিলে আৰু এইবাৰৰ কাৰণেও ইম্পৰ্টেণ্ট আছে ত' এইটো চাবা নেক্সট তোমালোকে টেন নম্বৰ কুৱেশ্যনটো চোৱা দ্য ইনগ্ৰেচন টু প্লেজ ইন কেতিয়া হৈছিলে অপশ্যন বি টেনথ মে' নাইনটিন নাইণ্টি ফ'ৰ সেইটো হ'ব কাৰেক্ট তাৰপিছত লেন্স' আক্স গড ফৰ ডেছ পেচ'চ কিমান পেচছ সুধিছিলে লেন্সই হাণ্ড্ৰেড পেচ'ছ অপশ্যন নাম্বাৰ চিটো হ'ব কাৰেক্ট আৰু লাষ্ট এম চি কিউটো চোৱা দ্য ছিজন অফ জয় ইন কুৰ্ক কমেণ্টছ ফ্ৰম অপশ্যন বি ছেপ্টেম্বৰ টু মাৰ্চ এইটো হ'ব কাৰেক্ট এনচাৰ তাৰপিছত নেক্সট ওৱান মাৰ্কৰ কুৱেশ্যন আছে কিন্তু এইবাৰ ওৱান মাৰ্কৰ কুৱেশ্যন তেনেকৈ নাপাবা হাফ এৰলিট চব তোমালোকৰ এম চি কিউ হিচাপেই দিব ফৰ্টি ফাইভটা এম চিকিউ থাকিব তো এই ওৱান মাৰ্কৰ কুৱেশ্যনখিনিও তোমালোকৰ এম চি কিউ লৈ মডিফাই কৰি দিব পাৰে তো এইখিনিও চাই যোৱা ত' ভিডিঅ'টো এৰি থৈ নাযাবা কাৰণ এতিয়াও গ্ৰামাৰ পাৰ্টখিনি বাকী আছে সেইখিনি ইম্পৰ্টেণ্ট আছে ত' গ্ৰামাৰত কি কি আহি থাকে তোমালোকে চাই যোৱা হাফ এৰলিট তো এতিয়া মই আৰু কৈ নাযাওঁ তোমালোকে নিজে চাই যোৱা কিবা ডাউট বা কনফিউজন পালে মোক কমেণ্ট বক্সত জনাবা আৰু ভিডিঅ'টো যদি হেল্পফুল পাইছা তেনেহ'লে লাইক কৰি দিবা আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা কাৰণ ছিক্সটিন ছেপ্টেম্বৰ মানৰ পৰা হয়তো দুখনমান ডিষ্ট্ৰিক্টত হাফ ইয়াৰলি এক্সাম ষ্টাৰ্ট হ'ব তো তাৰ পেপাৰছখিনিও তোমালোকে আমাৰ চেনেলত পাই যাবাগৈ ত' ইমানে আছিলে আজি এই ভিডিঅ'টোত ভিডিঅ'টো ভাল লাগিলে লাইক কৰি দিব যিমান পাৰ লগৰবোৰৰ মাজত শ্বেয়াৰ কৰিব যাতে সিহঁতৰ হেল্প হয় আৰু তোমালোকে আমাৰ হোৱাটছআপ চেনেলটো যদি এতিয়ালৈ জইন কৰা নাই সোনকালে জইন কৰিবা তাতো ইনফৰ্মেশ্যন আৰু গাইডেঞ্চবিলাক দি থকা হয় টু থাউজেণ্ড প্লাছ ষ্টুডেণ্টে জইন কৰিছে তুমি যদি এতিয়ালৈ জইন কৰা নাই সোনকালে জইন কৰিবা লিংক পিন কমেণ্টত থাকিব আৰু তোমালোকে আমাৰ ইনষ্টাগ্ৰাম পেজটো ফ'ল' কৰিবা তাত তোমালোকে আজিৰ এই কুৱেশ্যন পেপাৰখনৰ ফটোজখিনি পাই যাবাগৈ মই ট্ৰাই কৰিম সোনকালে দিবলৈ আৰু আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিবা